যিহেতু সমাগত বাৰিষাৰ সময়ছোৱাত কাজিৰঙাত বানপানী হয় আৰু সেই সময়ছোৱাতে যান বাহনৰ গতি নিৰ্ধাৰণ কৰিব বা গতি নিৰ্ণয় কৰিবৰ কাৰণে যিসমূহ চি চি কেমেৰা আছে, চেন্সৰ কেমেৰা আছে, সেইসমূহ মেৰামতি কৰি থকা পৰিলক্ষিত। এয়া দেখুৱাইছোঁ আমি আমগুৰি যি এনিমেল কৰিডৰ আছোঁ আৰু দেখা গৈছে এই মুহূৰ্তত এইখন বাহনত আহি পেলাই এই যিসমূহ চেন্সৰযুক্ত কেমেৰা আছে কেমেৰা মেৰামতি কৰি থকা দেখা গৈছে। আমি দেখুৱাই আছোঁ এয়া বুঢ়া পাহাৰ বনাঞ্চলৰ যি আমগুৰি যি 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ দৃশ্য। এই বাহনত অহা এইসকল কাৰিকৰী বিভাগৰ লোকে এনেদৰে দেখা গৈছে এই যিসমূহ কেমেৰা আছে চেন্সৰ কেমেৰা তেওঁলোকে মেৰামতি কৰি আছে। যিহেতু সমাগত বান পৰিস্থিতি আহি আছে, যিহেতু সেই সময়ছোৱাত দেখা যায় যেন এইসমূহ কেমেৰা ঠিক কৰা দেখা গৈছে। যিহেতু এই সময়ছোৱাত যান বাহনৰ গতি বেগ নিৰীক্ষণ কৰিবলৈ এইসমূহ কেমেৰা একমাত্ৰ উপায়, আৰু যিহেতু এই কেমেৰাসমূহ মাজে সময়ে বিকল হৈ থাকে সেয়াই এতিয়া মেৰামতি কৰা পৰিলক্ষিত হৈছে। যিহেতু বানপানীলৈ বেছিদিন নাই, যিহেতু বাৰিষা সমাগত আৰু এই সময়ছোৱাত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ যিসমূহ বন্যপ্ৰাণী এই ৰাষ্ট্ৰীয় ঘাইপথৰে ওলাই আহে, ৰাষ্ট্ৰীয় ঘাইপথ অতিক্ৰম কৰি দক্ষিণে থকা কাৰ্বি পাহাৰৰ দিশে গতি কৰে আৰু দেখা গৈছে এই সময়ত এইসমূহ ব্যক্তিয়ে আহি কাৰিকৰী বিভাগৰ লোকে এইসমূহ কেমেৰা ঠিক কৰা দেখা গৈছে। আমি তেওঁলোকৰ পৰা সম্ভৱ হ'লে মন্তব্য ল'ম। ভাইয়া এই যে কেমেৰাহে কাপছে বনাই হোৱা চেকিং কৰাম কৰা কি নাই কৰা চেকিং কৰা থোড়া ছোটা ছোটা পুক লগ গা তো ঠিক কৰ ঠিক কৰকে সফাই কৰা হ্যাঁ অভি কাম কৰা সব সব ঠিক হো গিয়া সব কেমেৰা কাম কৰা নিশ্চয়কৈ আমি দেখুৱাই আছোঁ। এয়া যিহেতু তেওঁলোকে এই যিসমূহ কেমেৰা মাজে সময়ে বিকল হৈ পৰে সেইসমূহ মেৰামতি কৰা পৰিলক্ষিত হৈছে, আৰু যিহেতু বাৰিষা সমাগত এই সময়ছোৱাত এইসমূহ কেমেৰা সক্ৰিয় কৰি ৰখাৰ স্বাৰ্থত তেওঁলোকে এই তেওঁলোকৰ কৰ্তব্য পালন কৰি গৈছে। আৰু আমি এই বুঢ়া পাহাৰৰ যি আমগুৰি এনিমেল কৰিডৰত পৰা এই দৃশ্য দেখালোঁ যে বাৰিষাৰ আগমনৰ লগে লগে এনেদৰে ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষ সক্ৰিয় হৈছে আৰু যিসমূহ কেমেৰা আছে চেন্সৰ কেমেৰা ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰত সেইসমূহ মেৰামতি কৰা পৰিলক্ষিত হৈছে। Thank you.